সো গাইজ ওয়েলকাম টু মাই নিউ ব্লগ। আজি যাবলৈ ওলাইছো মোৰ নিজৰ গাঁওখনত খাৰিজা দলাগাঁও ফলানা ক্লাবত। আৰু আজি তাতে ৰাজহুৱা মিটিং হ'ব, আৰু মানে ৰাজহুৱা কামৰ বিষয়ে মানে আলোচনা হ'ব, সেয়েহে মই অলপ যাওঁ। আৰু আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু লাইক কৰিব। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰি লওক। সো গাইজ, আপোনালোকে দেখিবলৈ পাইছে মই ইতিমধ্যে আহি পালোঁ ফলানা ক্লাবত। এই চাওক, গণ্যমান্য ব্যক্তিসকল আজি এই সভাখন চলাই লৈ যোৱাৰ বাবে মোক দায়িত্ব দিছে, আৰু আপোনালোকৰ সহায় সহযোগ কামনা কৰি মই সভাখন বিদ্যুৎ জ্যোতি শৰ্মা নামে আজি সভাখন। আমাৰ তাৰমানে আজি সভাৰ এটাই উদ্দেশ্য, উদ্দেশ্যটো হৈছে তাৰমানে আমি বিশেষ সূত্ৰৰ পৰা গম পাইছিলোঁ যে আমাৰ দলাইগাঁও পঞ্চায়তৰ খাৰিজা দলাইগাঁও আৰু দলাইগাঁও দুটা সমষ্টি মানে মিউনিচিপালিটিত দিব। এতিয়া যদি মিউনিচিপালিটিত মানে নিয়াৰ কাৰণে সিহঁতে যো যা অভিযোগ চলাইছে তাৰমানে সেইটোৰ ওপৰতে আমাৰ আলোচনা যে আমাৰ গ'লে কি সুবিধা অসুবিধা হ'ব। আৰু এতিয়া আমাৰ কথা হ'ল কি, আমি যেনেকৈ আছোঁ আমি তেনেকৈ থাকিব বিচাৰিছোঁ, আৰু আমাৰ আজি অতদিনে আমাৰ সেই হিচাপত আমি যেনেকৈ আছিলোঁ আমি তেনেকৈ থাকিব লাগে। এই সিদ্ধান্ত আমাৰ মানে আজি তিনিদিনমান হ'ল আমি আলোচনা কৰি এটা সিদ্ধান্ত লৈছোঁ, আৰু আপোনালোকৰ কি মতামত এইখিনি জানিবৰ কাৰণে আপোনালোকক আজি মাতা হৈছোঁ। গতিকে আপোনালোকে অলপ সেইদিনা আমি অলপ সন্দেহত আছিলোঁ যে কিছুমানে কৈছে আমি কেছ কৰা নাই, যাৰ কাৰণে আমাক মানে মিউনিচিপালিটিত কিবা ল'ব খুজিছিল। কিন্তু মই সেইদিনা এখন লিষ্ট ওলাইছোঁ, মানে সেই লিষ্টখনত আমাৰ 202খন গাঁও আমাৰ ৰেভিনিউ ভিলেজ 202খন ৰেভিনিউ ভিলেজ ইতিমধ্যে কে এ চিত আমাৰ সোমাইছে। সেইটো ফাইনেল বুলি মই ধৰি লৈছোঁ, এইকাৰণে ইয়াতে মোৰ লগত লিষ্ট আছে যে যিবিলাক মানে কে এ চিত ভিতৰত অন্তৰ্ভুক্ত হ'বৰ কাৰণে 50% কমচে কম আমাৰ পূৰ্ব মানুহখিনি থাকিব লাগিব। এতিয়া আমি দেখিছোঁ যে আমাৰ খাৰিজা দলাইগাঁও ৬২.৩০% আমাৰ পৰুৱা মানুহ আছে। গতিকে এই খাৰিজা দলাইগাঁওখন কে হৈছে মানে একদম ফাইনেল সোমাই গৈছে। তাৰপিছত দ্বিতীয় খণ্ড 73.98% আমাৰ সকলো মানুহ আছে, গতিকে এইটোও একদম ফাইনেল লিষ্টত মানে সোমাই গৈছে আমাৰ কে এছ চিত। প্ৰথম খণ্ড 80.41% আমাৰ পৰুৱা মানুহ আছে, আৰু এইটো মানে কে এছ চিত মানে প্ৰাৰ্থীত আছে 93.28%। তাৰপিছত অ'বিচি জেনেৰেল মাইনৰিটি এনেকৈ হৈ আছে, এইবিলাকৰ চাইছোঁ অলপমান খেলিমেলি আছে, ইয়াৰ পৰা বোধহয় কাটি এইখনত মানে ওলাইছে 4.2%। গতিকে সেইকাৰণে বোধহয় আমাৰ কে চিটিটো কমন এই চিষ্টমে বেছিভাগ কমন। গতিকে আমাৰ টোটেল 202খন ৰেভিনিউ ভিলেজ আমাৰ কে এছ চিত অন্তৰ্ভুক্ত হৈছে। সাতখন আমাৰ এই কে এছ চিটো বিচৰা হৈছে অন্য পৰা মানে দাবী জনোৱা হৈছে চৰকাৰক, আৰু এতিয়া দিব ওলাইছে, এতিয়া কমিটিখন ওলাইছে যেতিয়া যেতিয়া ইলেকশ্যন হ'ব, এইটো ছেলেকশ্যনত আছে এতিয়া ইলেকশ্যন হ'ব, সেইটাইটো ফাইনেল বুলি ধৰা যাব, আৰু সেই সময়তে আমাৰ সীমা নিৰ্ধাৰণটো ফাইনেল বুলি ক'ব। গতিকে এতিয়া এই ক্ষেত্ৰত যদি আমাৰ মিউনিচিপালিটি আমাক লৈ যায়
আমি পাইও সেইটো হ'ব। আজি আমি যেতিয়া মিউনিসিপালিটিত যাম, আমি দেখিছোঁ আমাৰতো লগতে লাগি থকা ঠাইবিলাকলৈকে মিউনিসিপালিটি আছে। এই মিউনিসিপালিটিত যিবিলাক মানুহে আছে, আজি আমাৰ লেট্ৰিন মানে ঘৰ ইত্যাদি সবতে কৰিব লাগে। আপুনি ঘৰ বনাব, আমাৰ ইয়াত পঞ্চায়ত আমাৰ একমাহ নালাগে পাৰ্মিশ্যন লোৱাৰ কাৰণে, এদিনতে হ'ব। আমি কোনো পাৰ্মিশ্যন ল'ব নালাগে যদি বিল্ডিং কৰোঁ। এইটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল। এতিয়া আমি যে এনেকুৱা এটা সময় আহিব পাৰে যে আমাক প্ৰেচাৰাইজ কৰিব পাৰিব যে অমুকে এনেকৈ কৈছে বেছিবিলাক বিচাৰ কিয় আপোনাৰ লগত কেতিয়াবা এনেকৈ ধৰ্ণা কাজিয়া আমি ল'ব লাগিব। গতিকে সেইদিনা যাতে আপোনালোকে আজি যেনেকৈ আহিছে আৰু মানে কিছুমান মানুহ সময় পোৱা নাই আহিব কাৰণে যে যাতে সেইখিনি বিভিন্ন
মানে সারা সুপরের পরা আহা আই সঙ্গি বা বাইরেও বয়সস্থ ইমান গরম তো হতে ইমান ধৈর্য সহকারে আমার প্রভাব উপস্থিত ওই ধৈর্য সহকারে শুনি আছে যে শুনা মাত্রই নহয় আমি যেহেতু মিউনিসিপালিটিয়ে যদি আমার পঞ্চায়েতখন কাড়ি লই যায় তাহলে নিশ্চয় আমি পরবর্তী কি কার্যসূচী লম, হয়তো ধর্ণা কার্যসূচীতো ডিসি অফিস ঘেরাও করব যাব লাগব পারে, যাতে আজি আলোচনা করিয়ে শেষ নহয় ইতিমধ্যে সরকারের হাতত তারমানে খারিজা দলাইগাঁও পার্ট ওয়ান পার্ট টু দলাইগাঁও পার্ট ওয়ান পার্ট থ্রি এইবিলাকর প্রপোজাল ইতিমধ্যে পাঠাইছে। প্রপোজাল কিন্তু নাই সেইবিলাক ক'ত রাস্তা ভাঙিছে নেকি চাইছে নেকি চাবলৈ আহিছে নেকি নাই আছে এইবিলাক চাবলৈ আহিছে নেকি এইবিলাকো মিউনিসিপালিটির দায়িত্ব আছে আমি চাই পেলাই অনুসন্ধান এইবিলাক আমার ৰাইজখিনি আমাৰ টাউন প্লেনিং এরিয়ার মানুহখিনি কেনেকৈ সুখত আছে না দুখত আছে আমি চাওঁ এইটো নাচাই সিহঁতে সেইকাৰণে আজি বাধ্য হৈ আমি ক'বলগীয়া হৈছোঁ আমাক কেনেকুৱা ধৰণৰ আমাৰ নামৰ নাম নালাগে আমাৰ এই ফাটা নাম আমাক নালাগে আমাৰ মিউনিসিপালিটি এরিয়াত কৰি গ'ল টাউন প্লেনিং এরিয়াত কৰি গ'ল আমি টাউনৰ মানুহ হৈ গ'লো এইবিলাক ফাটা নাম আমাক নালাগে নিৰ্বাচন কৰিব কিবা যদি ক'বলগীয়া আছে ক'ব এইখিনি কৈ মই বক্তব্য সামৰিছোঁ।